পদূলি মুখত ভোগালী বিহুৰ উৰুকা। হেপাহৰ ভোগালী বিহু পৰিপূৰ্ণ কৰি তুলিবলৈ পুৱাই অগনন লোকৰ ভিৰ। জেংৰাই মুখৰ এঠাদৰ বাবে বিখ্যাত গাখীৰৰ মহলত মাজুলীৰ চৰচাপৰিৰ পৰা পুৱাই গোৱালে অনা শ শ লিটাৰ ম'হৰ খাটি গাখীৰেৰে প্ৰস্তুত কৰা জেংৰাই মুখৰ বিখ্যাত এঠাদৈ ক্ৰীম বিচাৰি অগনন লোকৰ সমাগম। পদূলি মুখত ভোগালী বিহুৰ উৰুকা। অসমীয়াৰ হেঁপাহৰ ভোগালী বিহু পৰিপূৰ্ণ কৰিবলৈ মাজুলীৰ জেংৰাই মুখত এঠাদৈ ক্ৰীম বিচাৰি অহা বিখ্যাত ৰমেশ ঘোষৰ গাখীৰৰ মহলত এতিয়া অগনন লোকৰ ভিৰ। মাঘ বিহুৰ প্ৰাক্ষণত এই নিউজে আগবঢ়াইছো মাজুলীৰ জেংৰাই মুখৰ এঠাদৈ আৰু ক্ৰীমৰ এই বিশেষ প্ৰতিবেদন। উৰুকাৰ দিনা ইয়ালৈ গাখীৰ নিবলৈ আহিলে যথেষ্ট ভিৰ থাকে, গতিকে আজিয়ে আহিলোঁ গাখীৰ নিবলৈ আৰু দুটা টেকেলি লৈছোঁ। আপুনি দেখিছে ইয়াৰ মাজুলীৰ ৰমেশ ঘোষৰ গাখীৰ বুলি ক'লে, জেংৰাই মুখৰ দৈ বুলি ক'লে সকলোৱে আশা কৰে উৰুকাৰ সময়ত নিজৰ যিখিনি আত্মীয় আলহী বন্ধু বান্ধৱী বা কোনোবা কোনোবা বিষয়ালেও ইয়াৰ পৰা দৈ লৈ যায়। গতিকে ইয়াৰ দৈ বুলি ক'লে সকলোৱে আশা কৰে যে উৰুকাত ইয়াৰ দৈ অকণমান খাম, ক্ৰীম অকণমান আলহীক খুৱাম, সতীৰ্থ কাৰোবাক দিম। গতিকে এয়া হৈছে মাজুলীৰ জেংৰাই মুখৰ দৈ। দুটা টেকেলি লৈছোঁ মই, টেকেলি দুটা ম'হৰ দৈ আৰু উবুৰিয়াই দিলেও আপুনি দেখিছে যে গাখীৰ নপৰে তললৈ। ইয়াৰ কাৰণটো কি জানেনে, যে এই গাখীৰকেইটা ভৰোৱা পাঁচদিন হ'ল, পাঁচদিনত সম্পূৰ্ণৰূপে দৈ হৈ গৈছে। গতিকে আপুনি উবুৰিয়াই যদি দিয়ে, আপুনি এনেকৈ জোকাৰি দিলে অৱশ্যে পৰিব পাৰে, কিন্তু লাহেকৈ যদি উবুৰিয়াই দিছোঁ মই, দৈটো তললৈ পৰি নাযায়। আৰু ইয়াৰ কাৰণটো হৈছে মাজুলীৰ চাপৰিৰ ম'হৰ দৈ, খাটি ম'হৰ দৈ, অৰ্থাৎ ইয়াৰ গাখীৰ অসমৰ কোনো ঠাইৰ লগত তুলনা নহয়। মাজুলীৰ জেংৰাই মুখৰ দৈ বুলি ক'লে সকলোৱে জানে যে ইয়াৰ দৈ আৰু ক্ৰীম গৰুৰ দৈয়ে হওক বা ম'হৰ দৈয়ে হওক কাৰো সৈতে তুলনা নহয়, আৰু যথেষ্ট ঔষধি গুণযুক্ত ইয়াৰ দৈ আৰু খাটি ম'হৰ দৈ। গতিকে চাপৰিত ম'হে লকচা ঘাঁহ খায়, নল খাগৰি বিৰিণা খায়, গতিকে ম'হৰ খাদ্যৰ গৰুৰ খাদ্যৰ ওপৰত নিৰ্ভৰ কৰে যে গাখীৰটো কেনেকুৱা হ'ব। সেয়েহে দৈ আপুনি উবুৰিয়াই দিলেও ইয়াৰ দৈ নপৰে। গতিকে উৰুকাৰ প্ৰাকখনত ইয়াৰ দৈ ক্ৰীম সকলোৱে আশা কৰে আৰু সেইকাৰণে ৰাইজে ভিৰ কৰে ইয়াত দৈ ক্ৰীম নিবলৈ। ধন্যবাদ। মাঘৰ বিহু বুলিলেতো আমাৰ এখন মহলত বিভিন্ন জেগাৰ মানুহে আহি ভিৰ কৰেহি, আৰু ইতিমধ্যে কিছু দূৰ দূৰণিৰ মানুহবোৰ তিনিচুকীয়াৰ পৰা হেৰিলৈকে আপোনাৰ বিভিন্ন দূৰৰ মানুহবোৰে ক্ৰীম চ্ৰীম নিবলৈ আৰম্ভ কৰিছে। তাকে আমি প্ৰস্তুত কৰিছোঁ এইবাৰ বিহুত যত সম্ভৱ আমি কি কয় পাৰোঁ আমি চেষ্টা কৰিম, কিন্তু সকলোকে যে মানে দিব পাৰিম সেইটো এইবছৰ অলপ গাখীৰৰ সেইটো প্ৰডাক্টটো অলপ কম, তাকে যত দূৰ পাৰোঁ আমি চেষ্টা কৰিম। মাজুলীৰ পৰা পুলক শইকীয়াৰ ৰিপৰ্ট, এ নিউজ 24x7।